সমগ্র রাজ্যত দেখা পোৱা গৈছে যেহেতু বহুদিনৰ পৰা শাক পাচলিৰ লগতে অত্যাৱশ্যকীয় সামগ্রীর দাম বৃদ্ধি পাইছে। এই মুহূর্তে তিনিচুকীয়া যদি কথা কবলে যাও, তিনিচুকীয়াটো একেই পরিবেশ। তিনিচুকীয়ায় মিঠাতেল কণীর পৰা আৰম্ভ কৰি শাক পাচলিৰ দাম বৃদ্ধি হোৱা দেখা পোৱা গৈছে। আৰু তাৰ কাৰণ কি আছিল আমি জানিবলৈ আহিছো। আৰু যেহেতু রাইজ ইতিমধ্যে যেহেতু বজাৰত আমি ডেইলি বজাৰ উপস্থিত আছো আৰু সকলে যেহেতু পুৱাৰ ভাগৰ পৰাই বজাৰত ইতিমধ্যে নিজৰ সংসাৰৰ যি বজাৰ কৰিবলৈ সকলে আহে, যিটো নিজৰ ঘৰখনৰ বা পাকঘৰত যদি আচলতে আলু পিঁয়াজে হোক বা যি শাক পাচলি আৰু যি অত্যাৱশ্যক সামগ্ৰী যি দৈনন্দিন দৰকাৰ মিঠাতেল কণী হওক, সেই সেই যি বস্তু সকলে বজাৰ কৰিবলৈ আহিছে ডেইলি বজাৰ দেখা পোৱা গৈছে। কিন্তু ইমান যে দামে যিটো পূৰ্বৰ পৰাই যিটো বৃদ্ধি পাইছে এতিয়ালৈকে সেই দাম কৰিব পৰা গৈছে। আৰু এই দুই এদিনত যিটো মিঠাতেল আৰু কণীৰ দাম বৃদ্ধি পাইছে তাৰ বাবে দেখা গৈছে ৰাইজৰ মাজত ইতিমধ্যে এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। কিয়নো ইমান যদি আচলতে শাক পাচলিৰ যিটো সকলে আজি মধ্যবিত্তৰ যিখিনি লোক বা আচলতে যি দিন হাজিৰা কৰি যিখিনি লোক, সেইখিনি লোক আচলতে কেনেকৈ খোৱা বোৱা কৰিব সেয়া তেওঁলোকৰ বাবে আচলতে এক প্ৰত্যাহ্বান বা ভাবুকি হৈ পৰিছে। এই মুহূৰ্তত এই শাক পাচলি আমি বজাৰখনত উপস্থিত আছোঁ, শাক পাচলি দেখুৱাইছোঁ যে কেনে পৰিৱেশ এই মুহূৰ্তত ডেইলি বজাৰত। আৰু এই মুহূৰ্তত দেখা পোৱা গৈছে এই জুই চাই দামে ইতিমধ্যে সকলোকে জ্বলা কলা খুৱাইছে। দাদা, আপোনাৰ ওচৰলৈ আহিছোঁ, কি কি বজাৰ কৰিলে? আজি বিশেষকৈ বজাৰ কৰিলোঁ চব্জি, যিহেতু আমাৰ প্ৰতিদিন যিটো ব্যৱহাৰ আমাৰ যি চব্জি লাগে সামগ্ৰী লাগে সেইখিনি আমি বজাৰ কৰিছোঁ। জানিব গৈছে এতিয়া মিঠাতেলৰ দাম বাঢ়িছে 5 টকাকৈ, কণীৰো দাম বাঢ়িছে। আমি যিহেতু এই মুহূৰ্তত দোকানসমূহত গ'লোঁ বা ৰাইজৰ প্ৰতিক্ৰিয়া ল'বলৈ যত্ন কৰিলোঁ, কি ক'ব যিহেতু দৈনন্দিন খোৱাৰ বস্তু ল'বই লাগিব আৰু এনেধৰণৰ যে দাম বাঢ়ি থাকে তেনেহ'লে সকলোৰে প্ৰতি ভাবুকি হৈ পৰিছে আচলতে। সমগ্ৰ ভাৰতবৰ্ষতে যিহেতু বানপানী আপোনালোকে দেখিছে যে বানপানীৰ যি বিধ্বংসী মানে পৰিৱেশ, সেই পৰিৱেশে সমগ্ৰ ৰাজ্যৰ লগতে অসমৰ দাঁতিকাষৰীয়া যিসমূহ ৰাজ্য আছে সেই ৰাজ্যটো বৰ্তমান বানপানীয়ে মানে ৰাইজৰ যিটো হাৰাশাস্তি কৰিছে সেইখিনি আপোনালোকে দেখিছে, আপোনালোকৰ মিডিয়াৰ বা আপোনালোকৰ চেনেলৰ মাধ্যমে আমি গম পাইছোঁ। গতিকে এতিয়া ৰাস্তা পদূলি অচল হোৱাৰ বাবে, আমাৰ অসমলৈ আহিছে। আজি যদি আলুটো যদি আমি 50 টকা যদি লওঁ, সেইটো সময়ত আমি 20 টকা 25 টকাকৈ লৈছিলোঁ, আজি 50 টকাকৈ আমি কিনিবলগীয়া হৈছে। মিঠাতেল সেই 5 টকা দি কিনিবলগীয়া হৈছে। গতিকে অন্যান্য দিন হাজিৰা চাউল কৰা লোক বা যি মধ্যবিত্ত শ্ৰেণীৰ লোক তেওঁলোকৰ বাবে এক মানে প্ৰত্যাহ্বান, যিটো 1 কেজি আলুৰ দাম যদি 50 টকা ল'বলগীয়া হয় বা মিঠাতেল যদি এতিয়া 1 লিটাৰ 150 টকা, তাতকৈ 5 টকা বাঢ়িছে বুলি ইতিমধ্যে জানিব পৰা গৈছে। সেই সংকটত দেখা পোৱা গৈছে কেনেধৰণে আচলতে দিন পাৰ কৰিব সকলোৱে, তাৰ বাবে সকলোৰে চিন্তা কাৰণ হৈ পৰিছে। চাওক, যিসমূহ দুখীয়া শ্ৰেণীৰ লোক আছে তেওঁলোকে দৈনন্দিন হাজিৰা কৰি 200 টকা 100 টকাকৈ তেওঁলোকে দিনটোত তেওঁলোকে টকা অৰ্জন কৰে। আৰু তেওঁলোকে যদি 1 কেজি বিলাহী ক্ৰয় কৰিবলৈ যায় বা 1 কিলো আলু ক্ৰয় কৰিবলৈ যায়, তেওঁলোকে সেই গোটেই হাজিৰাটো তেওঁলোকৰ নোজৰিবই। ক'ব গ'লে 200 টকা বজাৰ কৰিবলৈ যাব, তেওঁলোকে 500 টকা বজাৰ কৰিবলৈ যাব। গতিকে দুখীয়া শ্ৰেণীৰ লোকৰ বাবে এটা বিশেষকৈ দৈনন্দিন যিসমূহ আমাৰ সামগ্ৰী ঘৰত ব্যৱহাৰ হয় সেই সামগ্ৰীসমূহ কিন্তু তেওঁলোকে বহুত দামত কিনিবলগীয়া আছে। গতিকে দুখীয়া শ্ৰেণীৰ ৰাইজে আজি হতাশাত ভুগিছে। গতিকে এই ক্ষেত্ৰত অসম চৰকাৰে বিশেষকৈ দুখীয়া শ্ৰেণীৰ ৰাইজৰ প্ৰতি তেওঁলোকে সহানুভূতি দেখাই তেওঁলোকে এই ক্ষেত্ৰত কিন্তু বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে। সেই ব্যৱস্থাটো কিন্তু আজিলৈকে আমি দেখি পোৱা নাই। গতিকে আমি অসম চৰকাৰৰ যিসকল বিভাগীয় মন্ত্ৰী, সেই মন্ত্ৰীসকলক আমি অনুৰোধ জনাইছোঁ যাতে দুখীয়া শ্ৰেণীৰ লোকসকলৰ বাবে বিশেষভাৱে এই সুবিধাখন যাতে তেওঁলোকে কৰি দিয়ে। নিশ্চয়কৈ ধন্যবাদ। আচলতে যি চব্জিৰ দাম যিহেৰে বৃদ্ধি পাইছে সেয়াই কিন্তু সকলোকে ইতিমধ্যে জ্বলা কলা খুৱাইছে দেখিব পোৱা গৈছে। আৰু সমগ্ৰ ৰাজ্যতে একেই পৰিৱেশ, যিহেতু জানিব পৰা গৈছে ইমান দিনে শাক পাচলিৰ দাম বৃদ্ধি পাইছিলে, কিন্তু এই মুহূৰ্তত শাক পাচলিৰ লগতে মিঠাতেল কণী ইত্যাদিসমূহৰ চব্জিসমূহৰ দাম বাঢ়িছে। কিন্তু এনেদৰে যদি দাম বাঢ়ে তেনেহ'লে মধ্যবিত্ত যিখিনি লোক বা যি দিন হাজিৰা কৰিলোঁ তেওঁলোকে কেনেদৰে চলিব, মই আৰু গ্ৰাহক আছে মই জানিবলৈ যত্ন কৰিম। দাদা, বজাৰ কৰিবলৈ আহিছে, কি কি ল'লে আজি? এইটো লাও, আপোনাৰ লাই শাক, খুচুৰা শাক, ইতিমধ্যে দাম বাঢ়িছে বুলি সকলোৱে জানিছে, কেনেকুৱা দাম কেনেকুৱা পাইছে তিনিচুকীয়া? দাম আপোনাৰ এতিয়া ঠিকে আছে, এতিয়া পানী চবফালে বাঢ়িছে তো দাম বাঢ়িবই, বস্তু বাহানি এইটো উপায় নাই আৰু, আমাক সেনেকৈ এডজাষ্ট কৰি চলি থাকিব লাগিব। দাম বাঢ়িছে আজি বা কণীৰ দামো বাঢ়িছে, কণীৰ দামো বাঢ়িছে, সেইটো চলি আছে আৰু, এতিয়া প্লেটত বাঢ়ি আছে আৰু সেনেকৈ আৰু, আমাক আমিতো মিডিল ক্লাছ ফেমিলি ন, তো এনেকৈ চলি থাকিব লাগিব আৰু, উপায় নাই আমাৰ হাতত, উপায় নাই, উপায়হীন আৰু, এনেকৈ মেনেজ কৰি চলি থাকিব লাগিব আৰু। মেনেজ কৰি চলিবলগীয়া হৈছে, উপায়হীন, যিহেতু খাব লাগিব চলিব লাগিবই, দাম বৃদ্ধি হ'লেও তেনেদৰে কিনি যেনে তেনে হ'লেও যিটো নিজৰ পেটটো ভৰাবই লাগিব, যাৰ বাবে সকলে পুৱাৰ ভাগৰ পৰাই এনেদৰে ব্যস্ত হৈ পৰিছে, বজাৰসমূহত ভিৰ দেখা পোৱা গৈছে। মই আৰু ৰাইজ আছে তেওঁলোকৰ পৰা সুধিবলৈ যত্ন কৰিম, যিহেতু সকলে বজাৰ কৰিবলৈ আহিছে আৰু পুৱাৰ ভাগৰ পৰাই যিটো এনেদৰে ভিৰ হৈ পৰিছে বজাৰত আৰু বজাৰৰ পৰিৱেশ আমি এই মুহূৰ্তত দেখুৱাইছোঁ, ৰাইজক বৰ্তমান জ্বলা কলা খুৱাইছে, যি সকলে কৈছে যে
হয়তো বানপানীৰ বাবেও বাঢ়িব পাৰে কিন্তু কি কাৰণত বাঢ়িছে এতিয়ালৈকে জানিব পৰা যোৱা নাই কিন্তু আমি দেখুৱাইছোঁ পুৱাৰ ভাগৰ পৰা এনেকৈ এনেদৰে পৰিৱেশ দাদা আপোনাৰ ওচৰত আহিছোঁ কি ক'ব শাক পাচলিৰ দাম কেনেকুৱা পাইছে বজাৰত শাক পাচলিটো একচুৱেলি হৈছে কি মই বজাৰটো নকৰোঁ মোৰ মানে ল'ৰাটো বজাৰ কৰে তো হয় এয়া দেখুৱালোঁ তিনিচুকীয়াৰ ডেইলি বজাৰ পৰিৱেশ যিটো আমি ডেইলি বজাৰত আছোঁ আৰু দৈনন্দিন জীৱনৰ যি সামগ্ৰী অত্যাৱশ্যকীয় যি সামগ্ৰী প্ৰতিটো সামগ্ৰী ইতিমধ্যে জুই চাই দাম কিন্তু যিহেতু সকলোৱে নিজৰ খোৱা পোৱা যি আছে খোৱা পান সকলোৱে খাবই লাগিব তাৰ বাবে যেনে তেনে হওক মেনেজ কৰি চলিবই লাগিব কিন্তু এটা কথা কৈছে যে দাম যে বাঢ়িছে সেয়া কিন্তু নিশ্চিত সমগ্ৰ অসমৰ লগতে আমি এয়া দেখুৱালোঁ তিনিচুকীয়া ডেইলি বজাৰৰ পৰিৱেশ ডেইলি বজাৰতো একেই পৰিৱেশ দাম হোৱাৰ বাবে এতিয়া সকলোৰে চিন্তা হৈ পৰিছে যিহেতু মধ্যবিত্ত আৰু যি ক'ব লাগিব যে ঠেলাৱালা ৰিক্সালা তেওঁলোকে যিহেতু দিন হাজিৰা কৰি তেওঁলোকে নিজৰ জীৱন যাপন তেওঁলোকে চলাই থাকে কিন্তু এই যদি জুই চাই দাম হয় তেনেহ'লে তেওঁলোকে কেনেকৈ চলিব সেয়াও কিন্তু এটা গুৰুত্ব দিয়া কথা চৰকাৰক বিশেষকৈ যিহেতু সকলোৱে অনুৰোধ জনাইছে আৰু এই মুহূৰ্তত যিহেতু চৰকাৰে বিশেষ গুৰুত্ব দিব লাগে ইতিমধ্যে যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে বাৰম্বাৰকৈ প্ৰতিখন জিলাতে জিলা আয়ুক্তসকলক যিহেতু এই যি দামৰ কিহৰ কাৰণে বাঢ়িছে কাৰণটো কি বা ৰিটেইলাৰত কি দাম বা হোলচেলত কি দাম সেই সকলো দিশ চোৱা চিতা কৰি এটা নাম নিৰ্ধাৰণ কৰি দিব পৰা গৈছে কিন্তু এতিয়ালৈকে দেখা গৈছে মুখ্যমন্ত্ৰীৰ নিৰ্দেশ মৰ্মেও কিন্তু ইয়াত দাম যিহেৰে কমিব লাগিছিলে বা যিহেৰে তদাৰক কৰিব লাগিছিলে সেয়া এটা তদাৰক কিন্তু তিনিচুকীয়া জিলাখনত হোৱা নাই সেয়া আমি বিশেষকৈ দেখুৱাইছোঁ তিনিচুকীয়াৰ ডেইলি বজাৰৰ পৰিৱেশ